আজি 1000 শাক খায় মানুহে, সেইবাবে আমি বাই আৰু মই 1000 শাক বুটলিব আহিছোঁ। বাইহেঁতৰ ঘৰতে আছোঁ আৰু এইফালে এটা যতন লৈ লৈছোঁ 1000 শাক বিচাৰিম। কোনে কোনে 1000 শাক খায় জনাবচোন গৰু বিহুৰ দিনাখন। খাব লাগে বুলি কয় আজি 1000, সেইবাবে আমাৰ এইফালে যদি 1000 শাক বুটলিব নোৱাৰে, যদি বুটলা নাই তেনেহ'লে আমলৈ বা এটা পাৰি আমলৈ টোপ খায়। আমলৈ টোপে বোলে আমলৈবোৰে 1000 বস্তু খায়, সেইবাবে 1000 বুলি ক'বলৈ আমলৈ টোপে খায়। আৰু আমাৰো আজি অকণমান পাৰিলে বাইহঁতৰ ঘৰত, তাৰপাছত এতিয়া কেঁচা শাক পাচলি প্ৰত্যেকটো বস্তু আৰু এডাল এডাল এডালডাল কৰি 1000 কৰি বুটলিম। কিমানখিনিলৈকে পাৰোঁ চেষ্টা কৰিম 1000 হয় বা নহয়। আহক তেনেহ'লে আমাৰ লগত যাওঁ হাবিলৈ 1000 শাক বুটলিবলৈ। এইফালে হৈছে খুতৰা, তিনিজনী বাই, আমি বাই আৰু ভনী তিনিজনী হৈছোঁ, তিনিডাল, সেইবাবে এনেকুৱা খুতৰা তিনিডাল, মৰিচা তিনিডাল, প্ৰত্যেকটো বস্তু তিনিডাল তিনিডাল ল'ম, 300ডাল লাগিব। বনকপা কোনখিনি কয়? এইজোপা এইবোৰ খায়নে? বনকপা খায়, এইবোৰ বনকপা কোনটো খায়? এইটো খায়, চাওঁ কচুথুৰি তিনিডাল, ঢেকীয়া তিনিডাল ন, কচু পুলি আগ, কচু তিনিডাল আন, কচু তিনিডাল, টেঙেচি তিনিডাল, ঢেকীয়া তিনিডাল আনোগে, মিঠা আলু আগ তিনিটা, মিঠা আলু ন, মিঠা আলু আগ তিনিটা, ভাত কেৰেলা আগ তিনিডাল, অকণমান নিয়মটো কৰিবলৈ গেজাৰ আগ তিনিটা, আজি এইখিনি ঔষধি, অঁ সেইটো ডাঙৰ ঔষধ, ভাঙৰ আগ তিনিটাও ল'লোঁ দেই, ঢেকীয়া তিনিডাল, বিলঙনি তিনিডাল, সেই আগত এডাল আছে বাই ঢেকীয়া, সেই আগলৈ আগলৈ ঢেকীয়া তিনিডাল, কণী ঢেকীয়া তিনিডাল, এইকেইডাল কণী ঢেকীয়া, আকৌ এইফালে মাটি কান্দুৰি তিনিডাল, ধনিয়া আকৌ এডাল লাগে, সৰু সৰু বিলাহী তিনিটা, পুৰা বস্তুবোৰ মিলিছে দেই, তিনিজনীৰ কাৰণে তিনিটা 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 চব বস্তু লৈ লৈছোঁ। আকৌ এয়া মান ধনিয়া তিনিডাল, এইবোৰতো এটা শাকে হয়, আৰু বহুত বেছি এয়া চাওক আমলৈ টোপ, যোনে পাইছিলে সিও লৈ গ'ল, নিয়মটোৰ কাৰণে অকণমান থৈ গৈছে এয়া। আৰু এইখিনি হৈছে নেফাফু, নেফাফুৰ আগ তিনিটা লৈ ল'ম তিনিজনীৰ বাবে, চেংমৰা তিনিজনীৰ কাৰণে তিনিডাল, অঁ চেংমৰা ল'লোঁ। আকৌ এতিয়া ইয়াৰ পৰা কি আছে, অ' জাতিলাও, বেঙেনা, কেৰেলা ভেকুৰী, আৰু এইফালে এয়া তিতা ভেকুৰী, অঁ এইফালে ভেকুৰী, কেইবাবিধো শাক লগ ল'লোৱে, ইয়াত কাটি থোৱা আছে, ইয়াত তৰা গাজলি তিনিডোখৰ আছে, ইয়াত তৰা গাজলি তিনিডোখৰ, তিনিজনীয়ে তিনিডোখৰ ল'বি, তাৰপৰা জাতিলাও তিনিজনীয়ে তিনিডোখৰ ল'বি, চব শাক বটা ধুৱাই ল'বি, বেঙেনা তিনি। আমাৰ অসমীয়াৰ এই নিয়মবোৰ বহুত ভাল লাগে, আৰু আজি গাঁৱে ভূঞে চহৰে চাগে সকলোৱে 1000 খাবলৈ বিচাৰিছে। আমাৰ গাঁৱত বেছি হয়, যাকে যাকে চাগে মহিলাবোৰ দূৰ দূৰণিলৈ গৈছে 1000 শাক বিচাৰি। আমিও অকণমান বাৰীতে কেইডালমান পালোঁ, আৰু ইয়াত এতিয়াও বহুত মিছ কৰিব আছে, ঘৰত যিবোৰ আছে আলু, পিঁয়াজ, নহৰু, মানে প্ৰত্যেকখিনি মিলাই 100 আৰু 1000 হ'ব লাগে, 101 হ'ব লাগে, সেইবাবে খাম আৰু সকলোৱে, সকলোৱে খাব, 1000 খাব লাগে। আজি 1000 খালে বহুত বেমাৰৰ পৰা ৰক্ষা পায় বুলি কয়, গোটেই বছৰটো কুশলে যাব আপোনালোক সকলোৰে। তেনেহ'লে আজি ইমানেই ভিডিঅ'টি আপোনালোকক দেখালোঁ, 1000 শাক বুটলি, আৰু 1000 বুটলা নাই, অলপ বুটলিলোঁ আৰু সেইখিনি মিছ কৰিম ঘৰত থকা শাক পাচলিবোৰে।